নাই, মাজতো এটা সময়ততো যথেষ্ট পপুলাৰ এইটো ট্ৰফি আছিলে, এইটো টুৰ্ণামেণ্ট আছিলে, কিন্তু মাজততো যথেষ্ট ইয়াৰ জনপ্ৰিয়তাটো কমি গ'ল। অকল ইয়াতে বুলি নহয়, সমগ্ৰ অসমতে ফুটবল টুৰ্ণামেণ্ট যিমান চব আছে চব টুৰ্ণামেণ্টৰে যথেষ্ট জনপ্ৰিয়তাটো কমি গৈছিলে। কিন্তু সেই জনপ্ৰিয়তাটো পুনৰ ঘূৰাই আনিব পাৰোঁ নেকি আমি চেষ্টা কৰিছোঁ, আৰু যথেষ্ট ঘূৰি আহিছে। আগতেতো একেবাৰে ক্ৰাউড নহৈছিলে, এতিয়াতো লাহে লাহে অলপ অলপ ক্ৰাউড হ'বলৈ ধৰিছে আৰু অলপ আমাৰ কাউণ্টাৰ চেলো বাঢ়িছে। গতিকে কালিলৈ আমাৰ নীল আকাশো আহিব আৰু কালি ফাইনেল মেটচ আছে। ৰাইজৰ মনলৈ আকৌ পুনৰ এবাৰ ফুটবল টুৰ্ণামেণ্টখনৰ প্ৰতি ৰাইজৰ যাতে আৰু হাবিয়াস বাঢ়ে তাৰ কাৰণে অকণমান চেষ্টা কৰিছোঁ। ষ্টেণ্ডাৰ্ড আছে, কালিলৈ অহাকালিলৈ খেল আছে আমাৰ ফাইনেল খেল, BSF আৰু মেহমেদা স্পৰ্টিং।